नमस्कार प्रिय बंधुसकल, आज मैं रेखाज आसामीज रेसिपी एंड ब्लॉग लई आनिछो बार्गार बार्गार एटा रेसिपी लई आनिछो। आहकसुन मैनु केनेकै बनाइछो बार्गार भिडिओटो माजलै जाओ। बार्गारर माजत दिबलै मुक लागिब टिक्की। मैं टिक्कीटो बनाय लैछो। एया मांस हय, सरु सरु मांस, टुकुरा टुकुर मांस, हार नथका मांस केडखमान लई लैछो, आरु लगते গ্রীণ মটর কেটামান লৈ লৈছো, এমুঠিমান লৈ লৈছো। লৈ এখিনি একেলগে পিছি লম। আপোনালোকে বেলেগ বেলেগকৈও পিছিব পাৰে, মাংসটো বেলেগে বা মটৰখিনি বেলেগে, মই একেলগেই পিছি ললোঁ। গেছত পেন এখন পাতি দিলোঁ। পেনখন গৰম হৈছে আৰু ৰিফাইন তেল 3 চামচ দি দিছোঁ। মই ব্ৰয়লাৰ মাংস লৈছোঁ, আপোনালোকে লোকেল চিকেনো ল'ব পাৰে। তেলখিনি যেতিয়া গৰম হ'ল, পিঁয়াজ দি দিলোঁ, 2টা সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ মিডিয়াম চাইজৰ। এইখিনি এতিয়া ভাজি লৈছোঁ। পিঁয়াজৰ কেঁচা গোন্ধটো যেতিয়া নাইকিয়া হ'ল, তেতিয়া মাংস আৰু মটৰ পিচি লোৱা যিখিনি আছিলে সেইখিনি দি দিছোঁ। দি ইয়াতে অকণমান সময় ভাজি ল'ব লাগিব, কাৰণ মাংস আছে যেতিয়া অকণমান ভালকেই ভাজিব লাগিব। এনেকৈ লৰাই লৰাই 5 মিনিটমান ভাজি আছোঁ। গেছটো মই একেবাৰে কমকৈ দি থৈছোঁ। মাংস আৰু মটৰ একেলগে পিচাৰ কাৰণে এয়া অকণমানি টুকুৰা এটা থাকি গৈছে। মই হেতাখনে বেছি পেলাই 2টুকুৰামান কৰি দিছোঁ। এতিয়া দি দিছোঁ জিৰা 1/2 চামচ আৰু ধনিয়া গুড়ি 1/2 চামচ দি দিছোঁ। দি লৰাই দিছোঁ। হালধি দি দিছোঁ 1/2 চামচ আৰু শুকান জলকীয়া গুড়ি কাশ্মীৰী মিৰ্চ, মানে কালাৰৰ কাৰণে দিছোঁ, জলকীয়া জ্বলা হ'বলৈ দিয়া নাই, 1/2 চামচ দি লৰাই দিছোঁ। পিচি থোৱা আদা 1/2 চামচ দিছোঁ আৰু 1/2 চামচ দিছোঁ নহৰু পিচা, দি লৰাই দিছোঁ। আমি যেতিয়া দুলীয়াজনত থাকোঁ, তেতিয়া ল'ৰা ছোৱালীকেইটা লৈ পেলাই তিনিচুকীয়াত খুব বাৰ্গাৰ খাওঁগৈ। সেই দিনকেইটা মোৰ মনত পৰি গৈছে বনাওঁতে। আজি কুটি ৰখা কেঁচা জলকীয়া 1টা আৰু গাজৰ 1 টুকুৰা পিহনা এখনত চুচি লৈছিলোঁ, অকণমান সেয়া দি দিছোঁ। দি লৰাই দিছোঁ। আলু 2টা বইল কৰি ৰখা এয়া দি দিছোঁ। যিটো মই সানি পেলাই ৰাখিছিলোঁ সেইখিনি দি লৰাই আছোঁ। ইয়াত মই নিমখ দিয়া নাছিলোঁ, এতিয়া নিমখ দি দিছোঁ। জোখমতে নিমখটো দি গোটেইখিনি মিলাই লৈছোঁ। এতিয়া ধনিয়া পাত, কুটি ৰখা ধনিয়া পাত দি দিছোঁ আৰু দি এইখিনি মিলাই ল'ম অকণমান সময়। এইখিনি হৈ গ'ল। গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিছোঁ। এইখিনি আলু হাতত অকণমান তেল সানি ল'লোঁ আৰু এটা এটাকৈ গোল গোলকৈ বনাই ল'লোঁ। এইখিনিতে কৈ থওঁ, মোৰ ভিডিঅ'বিলাক চাই যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ ভিডিঅ'বিলাক যিসকলে চাই আছে তেখেতসকলক ধন্যবাদ জনাইছোঁ। আগলৈও যাতে মোৰ ভিডিঅ' চাই থাকে। এইকেইটা বনাই হৈ গ'ল।
মই গেছ দিয়া নাই, গেছটো জ্বলোৱা নাই, গেছৰ ওপৰত থৈ লৈ এয়া মই চিজ অকণমান দি দিছোঁ। খাবলৈ খুব ধুনীয়া হয় চিজ অকণমান দিলে। এইখিনি এনেকৈ ৰাখি দিলোঁ আৰু বাৰ্গাৰকেইটা উলিয়াই লৈছোঁ। এই দুটা বাৰ্গাৰ মই লৈ ল'ম, লৈ চুৰি কটাৰী এখনে এনেকৈ কাটিছোঁ, আপোনালোকক দেখুৱাইছোঁ। এইকেইটা কটা হৈ গ'ল আৰু গেছত পেন এখন বহুৱাই দিলোঁ। পেনখন গৰম হৈছে, বাটাৰ এটুকুৰা দি দিলোঁ। বাটাৰ টুকুৰা গলিছে, বনৰ পিচ দুটা, তলৰ পিচ দুটা বাটাৰত গৰম কৰি লৈছোঁ। দুইটা পিচ উলটিয়াই লৈছোঁ। দুইটা পিচতে টমেটো চচ সানি লৈছোঁ। এফাল এফালকৈ দুইফাল বন নমাই দিলোঁ, বৰ গৰম হৈ আছে। হাতত ধৰি গৈছোঁগৈ, চামুচ এখন লৈ ল'লোঁ। বাকী ওপৰৰ দুফালো এনেকৈ বাটাৰ লগাই গৰম কৰি লৈছোঁ। গৰম হৈছে, উলটিয়াই দিছোঁ। দুইফাল উলিয়াই ল'লোঁ আৰু ইয়াতে টমেটো চচ সানি দিম। দুইফাল বনাওঁতে টমেটো চচ সানি লৈছোঁ ভালকৈ, চামুচ এখনেৰে মিলাই লৈছোঁ যাতে ভালকৈ মিল খাই যায় আৰু খাবলৈও ভাল হয়। অকণমান বেছিকৈ চচ দিলে খাবলৈ ভাল হয়, সেই গতিকে মই গেছটো একেবাৰে কমকৈ দি লৈছোঁ। এয়া হৈ গৈছে, উঠাই দিছোঁ, বহুত গৰম হৈ আছে। এইখন দাঙিবই পৰা নাই, চামুচ এখন লৈ লৈছোঁ আৰু চুৰি কটাৰীখনো লৈ লৈছোঁ, উঠাই দিছোঁ। ইয়াতে বাটাৰ অকণ থাকি গ'ল, সেই গতিকে আলুৰ টিক্কিকেইটা, আলু আৰু মাংসৰ টিক্কিকেইটা গৰম কৰি লৈছোঁ অকণমান। গেছটো কিন্তু অফ কৰি দিলোঁ, এনেই অকণমান তাৱাত গৰমহে কৰি লৈছোঁ। ওপৰতে বাটাৰ অকণমান দি দিছোঁ, খাবলৈ ভাল হ'ব সেই গতিকে। আৰু মোক দুটাহে টিক্কি লাগিব, বাকীকেইটা নালাগে, বাকীকেইটা এনেই খাব লাগিব আপোনালোকক দেখুৱাবলৈ। এয়া বন, তলৰ বনকেইডোখৰ লৈ লৈছোঁ আৰু পিঁয়াজ দি দিছোঁ এডোখৰ এডোখৰ কৰি। বিলাহী দি দিছোঁ, ধনিয়া পাত দি দিলোঁ, চিজ বহুৱাই দিছোঁ, এয়া আমাৰ বাৰ্গাৰ ৰেডি হৈ আছে। এয়া টিক্কি বহুৱাই দিলোঁ। বিলাহী দি দিলোঁ, পিঁয়াজ দি দিলোঁ,
ইয়াৰ ওপৰতে মই ধনিয়া দিছিলোঁ, কিন্তু ধনিয়া সোমাই গ'ল ক'ৰবাত ভিডিঅ'টো, সেই গতিকে দেখুওৱা নাই, কিন্তু ফটোত দেখুৱাই দিছোঁ। এয়া আমাৰ বাৰ্গাৰ ৰেডি হৈ গ'ল, খুব ধুনীয়া হয় খাবলৈ, আপোনালোকে বনাই খাব। আৰু ইমান দেৰি ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনালোঁ আপোনালোকক।